বেক টু মাই ইউটিউব চ্যানেল। নমস্কার সকলকে, মই কল্যাণী। গাইজ, মই কোন আছো আপোনাৰ কো মই নাগালেণ্ডত আছো। গাইজ চাওক, বহুত মজা লাগিছে গাইজ। নাগালেণ্ডত থকা এই ঘৰটো চাওক, ৰাস্তাৰ কাষতে আছে। মই নাগালেণ্ডৰ পৰা হিল লৈ যামগে। গাইজ, মই আপোনালোকক কথা এটা কৈ দিওঁ হা, ইয়াত যে আমি পাহাৰে পাহাৰে এনেকৈ গৈ আছোঁ, কিন্তু একো ধৰিব পৰা নাই আমি যে পাহাৰে পাহাৰে গৈ আছোঁ। চ' বহুত ধুনীয়া গাইজ, মোৰ আৰু যাবলৈ মন গ'ল। তোমাক দেখি মোৰ জাগে মায়াবী আশা, তোমাৰ উশাহতে যে মই বিলীন হওঁ, তুমি জানানে নাজানা, তোমাৰ সপোনতে যে মই বিলীন হওঁ, তুমি বুজানে খোলা দুকুলাকৈ বাঢ়ি অহা মৰম, চেনেহি তুমি মোৰে সাধৰ, ৰাতি ৰাতি মোৰে গা।
আৰু ইয়াত চাওক গাইজ, চাহ বাগানৰ মাজতে কি পুলি জানো, এইবোৰ নাৰিকলৰ পুলি নেকি মই ইমান নাজানো। ইয়াত চাওক কিমান ধুনীয়া হৈ আছে, একদম বহুত ধুনীয়া। চাহ বাগানৰ মাজত ইমান ধুনীয়া হৈ আছে গাইজ, কি ক'ম মানে আপোনালোকক, বহুত ধুনীয়া লাগিছে। আৰু এতিয়া আমি গৈছোগৈ আৰু গাইজ, চাওক চাহ বাগানৰ মাজে মাজে। মই এনেও চাহ বাগান পাহাৰ সেইবোৰ বহুত ভাল পাওঁ। হেল্ল' গাইজ, আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব। প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গাইজ। আৰু এতিয়া মই যাওঁগৈ ঘৰলৈ, বাই বাই, লাভ ইউ অল।